আবৃত্তি কৰিবলৈ লৈছোঁ কবি প্ৰসন্ন বৰুৱাৰ এটি কবিতা তোমাৰ কাষত কিয় বাৰু। তোমাৰ কাষত কিয় বাৰু মোৰ শব্দ হেৰাই, অজানিতে কেতিয়াবা নিগাজি হোৱাৰ সপোনবোৰ সপোন হৈ ৰয়। হয়তো কিছু অজনা অনুভৱে আমনি কৰে, হয়তো সেই অনুভৱ যদি সুখৰ হয়, কিয় হেৰাই শব্দ ওঠৰ নাজানো, হয়তো জানিও নাজানো। প্ৰতিশ্ৰুতিৰ ভয়ত হয়তো তেনেকুৱাই আধৰুৱা হেঁপাহ, আধৰুৱা সপোন, ভাৱনাৰ নগ্ন আলিংগন। তুমি যদি উশাহ, মই সেই উশাহৰ প্ৰাণ। তুমি যদি ৰং হোৱা, মই সেই ৰঙেৰেই অঁকা ৰামধেনু। তোমাৰ নীলা ঠিকনাৰ যদি হেৰাই যায় নীলা ঠিকনা, আবেলিৰ বুকুত ভাবিলোঁ সেয়া মোৰ আধৰুৱা সপোন।